हेलो एंड नमस्कार एवरीवन आपनालोকক সকলোকে GBN আসামৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ স্বাগতম জনাইছো ইতিমধ্যে আমি জানো যে 9635 টা GLPUP পদৰ অনলাইন এপ্লাই এয়া সমাপ্ত হৈছে আৰু তাৰ পিছতে যি সকলে এপ্লাই কৰিছে তেওঁলোকৰ মনত কিছু চিন্তাই বাল হৈছে আৰু সেই চিন্তাখিনি লৈ পেলাই আজিৰ এই ভিডিঅ'টো বনাবলৈ মই চেষ্টা কৰিছো তেওঁলোকৰ মনত এনেকুৱা ধৰণৰ চিন্তাই বাল হৈছে যে ভেৰিফিকেশন কেতিয়া হ'ব মেৰিট লিষ্ট কেতিয়া ওলাব ভেৰিফিকেশনৰ আগত মেৰিট লিষ্ট ওলাব নে ভেৰিফিকেশনৰ পিছত মেৰিট লিষ্ট ওলাব এনেকুৱা ধৰণৰ বিভিন্ন সমস্যাই তেওঁলোকৰ মনত বাল হৈছে আৰু এই সমস্যাবিলাকৰ সন্ধানতে আজিৰ এই ভিডিঅ'টো কৰিবলৈ মই চেষ্টা কৰিছো তো সবিশেষ জানিবৰ বাবে ভিডিঅ'টো আপুনি শেষলৈকে চাই থাকিব লাগিব তেতিয়া সকলোখিনি কথা সুন্দৰভাৱে গম পাব যোৱা 24 জানুৱাৰী তাৰিখে এখন নটিফিকেশন ওলাইছিলে আৰু সেই নটিফিকেশন মৰ্মে 27 জানুৱাৰীৰ পৰা 11 ফেব্ৰুৱাৰীলৈ 9635 টা পদৰ অনলাইন আবেদন চলি আছিল আৰু তাৰ পিছত 2019 চনৰ টেট পাস ক্যান্ডিডেট সকলৰ মাৰ্কশিট কাম সাৰ্টিফিকেটখন ইস্যু কৰা হয় 10 ফেব্ৰুৱাৰীৰ পৰা আৰু 10 ফেব্ৰুৱাৰীৰ পৰা 18 ফেব্ৰুৱাৰীলৈ সকলোৱে নিজৰ নিজৰ ডিএমসিত অৰ্থাৎ ডিস্ট্ৰিক্ট মিশন কোঅৰ্ডিনেটৰ অফিচত সাৰ্টিফিকেটখন পাই আছে আৰু সকলোখিনি কথা তেতিয়াৰ পৰা সিস্টেমেটিক্যালি চলি আছে 11 ফেব্ৰুৱাৰীত অনলাইন এপ্লাই শেষ হ'ল তাৰ পিছত 18 ফেব্ৰুৱাৰীলৈকে ইস্যু কৰাই থাকিব যিখিনি মাৰ্কশিট কাম সাৰ্টিফিকেট আছে এতিয়া বহুতৰে মনত এটা প্ৰশ্ন হয় যে ভেৰিফিকেশন কেতিয়া হ'ব যিখিনি অনলাইন এপ্লাই কৰিছিলে যি সকলে তেওঁলোকৰ এটা মনত প্ৰশ্ন যে ভেৰিফিকেশন কেতিয়া হ'ব এটো এটা ডাঙৰ প্ৰশ্ন এটা কথা আপোনালোকক ক'ব বিচাৰিছো যে 18 ফেব্ৰুৱাৰীৰ আগত যেহেতু 18 ফেব্ৰুৱাৰীলে সকলোৰে নিজৰ নিজৰ ডিএমসিত মাৰ্কশিট কাম সাৰ্টিফিকেটখিনি দিব 18 ফেব্ৰুৱাৰীলৈ তো তাৰ আগতে ভেৰিফিকেশন স্টাৰ্ট নহয় কথা হ'ল যে এই 9635 টা যি পোষ্ট এইকেইটা পোষ্ট 2018 চনৰে হয় আৰু এটা প্ৰশ্ন যি সকলে এপ্লাই কৰিছে 9635 টা পদৰ বাবে তো তেওঁলোকৰ মনত আৰু এটা প্ৰশ্ন যে মেৰিট লিষ্ট কেতিয়া ওলাব ভেৰিফিকেশনৰ আগত মেৰিট লিষ্ট ওলাব নে ভেৰিফিকেশনৰ পিছত মেৰিট লিষ্ট ওলাব সক ভেৰিফিকেশনৰ আগত মেৰিট লিষ্ট নোলায় এটো এটা স্পষ্ট কথা কাৰণ ইয়াৰ কাৰণ হ'ল যে আপোনালোকে অনলাইন এপ্লাইৰ সময়ত কি তথ্য দিছে হেতু আপোনালোকৰ নিজৰ কথা কিন্তু তাৰ বেসিছত মেৰিট লিষ্ট ওলোৱাৰ সম্ভাৱনা একদমেই নাই কাৰণ আপোনালোকৰ অনলাইন এপ্লাইৰ সময়ত বহুতৰে তথ্য দিয়াত ভুল হৈছিল বা ডকুমেন্ট আপলোড কৰাত ভুল হৈছিল বা বিভিন্ন ধৰণৰ আপোনালোকৰ বিসংগতিয়ে দেখা দিছিলে মেৰিট লিষ্ট ওলাব সকলোৰে অৰিজিনাল নথিপত্ৰ পৰীক্ষা কৰাৰ পিছত গতিকে এতিয়াতে আপোনালোকৰ মেৰিট লিষ্ট নোলায় ভেৰিফিকেশন হ'ব তাৰ পিছত মেৰিট লিষ্ট ওলাব আৰু মেৰিট লিষ্ট ওলাব আপোনালোকৰ অৰিজিনাল নথিপত্ৰসমূহ পৰীক্ষা কৰি পেলাই এটো একদম স্পষ্ট এতিয়া এটা খুবেই গুৰুত্বপূৰ্ণ কথা যে যোৱাবাৰৰ ভেৰিফিকেশনৰ নোটিছ মৰ্মে কাৰণ মই ইতিমধ্যে কৈছো যে 9635 টা যে পদ এটো 2018 চনৰে পদ গতিকে যোৱাবাৰৰ ভেৰিফিকেশনৰ নোটিছ মৰ্মে যেহেতু আগৰ যিখিনিয়ে মানে এই পদকেইটাৰ বাবে আগতে যিখিনি এপ্লাই কৰিছিলে তো আগৰ যিখিনি এপ্লাই কৰিছিলে তেওঁলোকক হয়তো ভেৰিফিকেশনলৈ এতিয়া নামাতে কিয়নো এবাৰ ভেৰিফিকেশন কৰি থৈ দিছে অলৰেডি গতিকে যি সকলে নতুনকে এইবাৰ এপ্লাই কৰিলে 2020 চনত 11 ফেব্ৰুৱাৰীৰ যেটো অনলাইন এপ্লাই সম্পূৰ্ণ হ'ল তো তেওঁলোকক নতুন যেতিয়া ভেৰিফিকেশন হ'ব তো তেওঁলোকক সেই ভেৰিফিকেশনলৈ মাতিব তো এতিয়া কথা হ'ল যে ভেৰিফিকেশন তেওঁলোকৰ কেতিয়া হ'ব সক এতিয়ালৈকে তো সঠিক তথ্য বা তেনেকুৱা ধৰণৰ নোটিছ অহা নাই ভেৰিফিকেশনৰ কাৰণে কিন্তু এটা কথা স্পষ্ট বা এটা ধাৰণা কৰিব পাৰি যে 18 ফেব্ৰুৱাৰীত যেহেতু তেওঁলোকৰ মাৰ্কশিট কাম সাৰ্টিফিকেটখিনি দিয়া হ'ব আসাম টেট পাস কৰা 2019 আসাম টেট পাস কৰা সকলৰ গতিকে 18 ফেব্ৰুৱাৰীৰ পিছত ধৰক ফেব্ৰুৱাৰীৰ শেষৰ ফালে নহলে মাৰ্চৰ প্ৰথম সপ্তাহৰ ভিতৰত আপোনালোকৰ ভেৰিফিকেশনখিনি বা যি সকলে 9635 টা পদৰ বাবে 11 ফেব্ৰুৱাৰী তাৰিখে যি সকলে অনলাইন এপ্লাই শেষ কৰিলে তেওঁলোকক ভেৰিফিকেশনৰ কাৰণে মতা হ'ব তো এইখিনি তথ্য আজিৰ এই ভিডিঅ'টোত মই ক'বলৈ চেষ্টা কৰিলো ইয়াৰ পিছত আপোনালোকক জনাম যে কেনেকুৱা ধৰণৰ কি প্ৰসেছ হ'ব ক'ত আপোনালোকে দিব লাগিব আপোনালোকৰ ভেৰিফিকেশন ক'ত হ'ব লগতে কি ডকুমেন্ট দিব লাগিব কেনেকুৱা ধৰণে হ'ব এলপিৰ বাবে বেলেগ হ'ব নে ইউপিৰ বাবে বেলেগ ধৰণে ভেৰিফিকেশন কৰা হ'ব সকলোখিনি কথা আপোনালোকক মই নেক্সট ভিডিঅ'ত মই জনাবলৈ চেষ্টা কৰিম গতিকে আজি ভিডিঅ'টো এইখিনি আছিল যদি ভিডিঅ'টো ভাল পাইছে নিশ্চয়কৈ লাইক কৰিব কমেন্ট কৰিব শেয়াৰ কৰিব এই ভিডিঅ'টো আৰু যদি আমাৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰিব যদি নতুন তেনেহলে বেল আইকনটো প্ৰেছ কৰি দিব ভৱিষ্যতে সুন্দৰ ভিডিঅ'ৰ আপডেটবোৰ পাই থাকিবৰ বাবে আজিলৈ মানে লগ পাম আকৌ এটা সুন্দৰ ভিডিঅ'ৰ সৈতে তেতিয়ালৈ ধন্যবাদ নমস্কাৰ